শিৱসাগৰ জিলা আয়ুক্তৰ দ্বাৰা এম্বুলেন্স সেৱা মুকলি। আজি 3 আগষ্টত নাজিৰা গেলেকী আৰক্ষী থানা বৃহত্তৰ গেলেকীবাসী ৰাইজৰ স্বাৰ্থত এখন এম্বুলেন্স আনুষ্ঠানিকভাৱে মুকলি কৰিলে শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে। নাজিৰা সমষ্টি এলেকা উন্নয়ন পুঁজিৰ দ্বাৰা নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াই গেলেকী আৰক্ষী থানা আৰু গেলেকী খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ বাবে আগবঢ়োৱা এখন এম্বুলেন্স আনুষ্ঠানিকভাৱে মুকলি কৰে জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে। এই অনুষ্ঠানত উপস্থিত থাকে নাজিৰা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়া, নাজিৰা মহকুমাৰ মহকুমাধিপতি আয়ুষী জৈন, নাজিৰা মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত, আঠখেলা জিলা পৰিষদৰ সদস্য হেমন্ত ৰাজখোৱাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। বিধায়ক সমষ্টি উন্নয়ন পুঁজিৰ দ্বাৰা মই যোৱা সময়ছোৱাত 3খন এম্বুলেন্স ৰাইজৰ বাবে নাজিৰা সমষ্টিত প্ৰদান কৰিছিলোঁ। আজি 4থখন এম্বুলেন্স গেলেকী আৰক্ষী চৌহদ আৰু গেলেকী হস্পিটেলৰ হাতত দিছোঁ, যাতে এই অঞ্চলৰ যিকোনো ধৰণৰ চিকিৎসা সম্বন্ধীয় জৰুৰীকালীন অৱস্থা হ'লে ৰাইজে সুলভ কম মূল্যত এই এম্বুলেন্সখন লৈ যিকোনো চিকিৎসা কেন্দ্ৰলৈ যাব পাৰে। কাৰণ যদি ব্যৱসায়িক ক্ষেত্ৰত লোৱা হয় তেতিয়াহ'লে যথেষ্ট দাম পৰে আৰু দুখীয়া মানুহৰ অলপ কষ্ট হয়। এতিয়া এইখনৰ কাৰণে অকণমান মেইনটেনেঞ্চৰ, অকণমান ড্ৰাইভাৰৰ আৰু তেলৰ খৰচটো দিলেই এম্বুলেন্সখন আমি যিকোনো চিকিৎসালয় চিকিৎসা মহাবিদ্যালয়লৈকে নিব পৰা ব্যৱস্থা কৰি দিম। এখন কমিটিয়ে এই গোটেইখিনি পৰিচালনা কৰিব আৰু ৰাইজৰ কামত আহিব বুলি মই আশা কৰোঁ। শিৱসাগৰৰ পৰা পৰিদলীৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।